হেল্লো ফ্ৰেণ্ডছ, সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই এটা চাইনিজ ৰেচিপি লৈ আহিছোঁ, যিটো মই একেবাৰে সহজ পদ্ধতিৰে বনাইছোঁ, একেবাৰে কম ইনগ্ৰিডিয়েণ্টছেৰে, নুডলছ উইথ ড্ৰাই চিলি চিকেন। আহকচোন ভিডিঅ'টো চাওঁ মই কেনেকৈ বনালোঁ। নুডলছৰ বাবে মই ইয়াত হাক্কা নুডলছ 1 পেকেট ব্যৱহাৰ কৰিছোঁ। নুডলছখিনি মই এয়া বইল হ'বলৈ দিছোঁ। চিকেন মেৰিনেট কৰিবৰ বাবে মোক লাগিব 1 কণী, 1.5 কাপ দৈ, 2 চামুচ নহৰু আদা, 2 চামুচ নেমু ৰস, নিমখ আন্দাজ মতে, 1.5 কাপ কৰ্ণফ্লাৱাৰ আৰু ফুড কালাৰ অপশ্যনেল হয়, নিদিলেও কথা নাই। চিকেন 400 গ্ৰাম মই লৈছোঁ। এতিয়া গোটেইখিনি ইনগ্ৰিডিয়েণ্টছ ইয়াত দি ভালকৈ আমি মিক্স কৰি ল'ব লাগিব। হৈ গৈছে ইনগ্ৰিডিয়েণ্টছখিনি দি এতিয়া আমি মিক্স কৰি ল'ব লাগিব। হাতেৰে কৰিলে বেছি সুবিধা হয়। নেমু ৰস কমা যেন পালোঁ, 1 চামুচমান নেমু ৰস মই আকৌ এড কৰি দিলোঁ। চিকেন আমাৰ মেৰিনেট হৈ গৈছে। এতিয়া মই এইখিনি আধা ঘণ্টাৰ বাবে থৈ দিম। আপোনালোকে ইচ্ছা কৰিলে 1 ঘণ্টা, 2 ঘণ্টা বা তাতকৈ বেছি সময়ো থ'ব পাৰে। নুডলছখিনি আমাৰ বইল হৈ গৈছে। এয়া চাওক, নুডলছ বনাবৰ বাবে ভেজিটেবলছৰ ভিতৰত লাগিব 1 গাজৰ, 1 কেপচি আৰু 4-5টা স্প্ৰিং অনিয়ন। এতিয়া এই গোটেইখিনি মই ভালকৈ কাট কৰি ল'ম। দীঘলীয়া চাইজত কাটিলে খাবলৈও ভাল হয়। ভেজিটেবলছখিনি অলমষ্ট আমাৰ কাট কৰা হৈ গৈছে। এতিয়া এখন ফ্ৰাইং পেনত মই অইল দি গৰম হ'বলৈ দিম। পেনখনৰ চাৰিওফালে মই অইলখিনি দি দিছোঁ। অইল গৰম হোৱাৰ লগতে মই ইয়াত দি দিছোঁ স্প্ৰিং অনিয়নখিনি। ইয়াতে মই এতিয়া দিছোঁ গাজৰ আৰু কেপচিখিনি। অলপমান চল্ট এড কৰি দিছোঁ আৰু ইয়াত মই এতিয়া নুডলছখিনি এড কৰি দিলোঁ। এয়া দেখিছে নহয়, এতিয়া গোটেইখিনি ভালকৈ মিক্স কৰি দিম আৰু অলপ চয়া চচ এড কৰি দিলোঁ। নুডলছখিনি মোৰ মিক্স কৰা হৈ গৈছে। এয়া আমাৰ হৈ গ'ল নুডলছখিনি, দেখিছে নহয়, বহুত সুন্দৰভাৱে মিক্স হৈ গৈছে। চিকেন ফ্ৰাই কৰিবৰ বাবে 1 কেৰাহীত মই অইল গৰম হ'বলৈ দিছোঁ। এতিয়া এপিচ এপিচকৈ চিকেনখিনি মই ইয়াত দি গৈছোঁ। এটা ছাইড প্ৰায় 2 মিনিট বা 3 মিনিট ভাজি হোৱাৰ পিছতে আকৌ ইটো ছাইড আমি ভাজি ল'ব লাগিব। পোহৰটো অলপ কম হৈছে, ছ' গাইজ ইগন'ৰ কৰিব এই কথাটো। এনেকৈ আমি চিকেনখিনি ফ্ৰাই কৰি ল'লোঁ। বাকী থোৱা চিকেনখিনিও মই এনেকৈ ফ্ৰাই কৰি ল'ম। প্ৰায় 10 মিনিটৰ ভিতৰত হৈ যায়। চিলি চিকেনত দিবৰ বাবে কেপচিকাম আৰু পিঁয়াজখিনি স্কুৱাৰ চাইজত কাটি ল'লোঁ, কাৰণ সকলোৱে জানে স্কুৱাৰ চাইজত দিলে বেছি ভাল লাগে। আৰু বাকী ৰোৱা পিঁয়াজখিনি সৰু সৰুকৈ কাটি ল'লোঁ আৰু স্প্ৰিং অনিয়নো 4-5ডাল মই মিহিকৈ কাটি ল'লোঁ। এতিয়া কেৰাহীত অলৰেডি অইল গৰম হৈ আছে। এতিয়া পিঁয়াজখিনি দি দিলোঁ সৰু সৰুকৈ কাটি থোৱা, আৰু এতিয়া স্কুৱাৰ চাইজত কটা পিঁয়াজখিনিও দি দিলোঁ আৰু ভালকৈ মিক্স কৰি লৈছোঁ। এতিয়া স্প্ৰিং অনিয়নখিনি দি দিলোঁ, আকৌ এবাৰ লৰাই দিছোঁ ভালকৈ। এতিয়া মই ইয়াত কেপচিকামখিনি দি দিলোঁ আৰু ভালকৈ লৰাই দিছোঁ।
খুব বেছি ভাজি দিব নালাগে। অলপ ভাজি হোৱাৰ পিছতে মই ইয়াত ফ্ৰাই কৰি থোৱা চিকেনখিনি দি দিলোঁ আৰু ভালকৈ মিক্স কৰি দিছোঁ আটাইখিনি। ইয়াত মই টমেটো চচ অলপ এড কৰিছোঁ আৰু অলপ চয়া চচ এড কৰিছোঁ আৰু ভালকৈ মিক্স কৰিছোঁ। আপোনালোকে যদি ইচ্ছা কৰে দেন চিলি চচ, হোৱাইট চিলি চচ, ৰেড চিলি চচ এড কৰিব পাৰে বা চেজুৱান চচো এড কৰিব পাৰে। এক চামুচ কৰ্ণফ্ল'ৰ অলপ পানীত গুলি লৈ সেইখিনিও মই দি দিলোঁ আৰু ভালকৈ মিক্স কৰি দিলোঁ। এয়া আমাৰ ড্ৰাই চিলি চিকেন হৈ গ'ল। এয়া আমাৰ ফাইনেলি নুডলছ এণ্ড ড্ৰাই চিলি চিকেন হৈ গৈছে। একেবাৰে চিম্পলভাৱে বনাইছোঁ যদিও খাবলৈ খুবেই টেষ্টি হয়। আপোনালোকে সকলোৱে ঘৰত ট্ৰাই কৰি চাব পাৰে। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে দেন প্লিজ প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো দবাই দিব যাতে আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই যায়। গতিকে ফ্ৰেণ্ডছ ছাবস্ক্ৰাইব কৰক আৰু আজিলৈ আহিছোঁ। বাই, লাভ ইউ।